নমস্কাৰ, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। যিসকলে DME ষ্টাফ নাৰ্ছৰ এক্সাম দিছিল তেওঁলোকৰ বাবে খুবেই ভাল খবৰ, কাৰণ ইয়াৰ ফাইনেল ৰিজাল্টৰ ডেট অলৰেডি ঘোষণা কৰা হৈ গৈছে আৰু এখন নটিছ আমাৰ জাৰি কৰা হৈছে। এই নটিছখনত ফাইনেল ৰিজাল্টৰ ডেট কোনটো দিয়া হৈছে আৰু আপোনালোকৰ এপইণ্টমেণ্ট এটা কেতিয়া দিব আৰু ক'ত দিব সেই বিষয়ে আলোচনা কৰা হৈছে। চ' আমি নটিছখন প্ৰথম চাই ল'ম। নটিছখনত দিয়া আছে যে যিসকলে DME ষ্টাফ নাৰ্ছৰ এক্সাম দিছিল তেওঁলোকৰ ফাইনেল ৰিজাল্ট দিব 11 আগষ্ট 2024। আৰু এই ফাইনেল ৰিজাল্টটো আপোনালোকে যিটো DMEৰ অফিচিয়েল ৱেবছাইট www.dme.assam.gov.in ইয়াত আপোনালোকে চেক কৰিব পাৰিব। আৰু যিসকলে এই এক্সামটোত পাছ কৰে তেওঁলোকৰ যি এপইণ্টমেণ্ট এটা ডিষ্ট্ৰিবিউচন চেৰিমনি সেইটো হ'ব 13 আগষ্ট 2024 আৰু ক'ত হ'ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত। আৰু এই মিটিংখন হ'ব 12 বজাৰ পৰা। আৰু আপোনালোকক এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন কৰিব অনৰেবল চিফ মিনিষ্টাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ঠিক আছে? চ' আপোনালোকে যদি এই এক্সামটোত পাছ কৰে তেনেহ'লে 13 আগষ্টত এপইণ্টমেণ্ট লেটাৰ ল'বৰ বাবে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত যাব লাগিব। আৰু ইয়াত কোৱা হৈছে কি, আপোনালোকে 10:30 AM তাত গৈ উপস্থিত হ'ব লাগিব। চ' এইখন নটিছখন আছিলে। গতিকে আমি আৰু এবাৰ ভালদৰে চাই ল'ম যে যিটো আমাৰ এক্সামৰ কথা ক'লোঁ, DME ষ্টাফ নাৰ্ছ এক্সাম, তাৰ ৰিটেন এক্সাম কেতিয়া হৈছিলে। তাৰ ৰিটেন এক্সাম হৈছিলে 4 February 2024 আৰু সেই ৰিটেন এক্সামৰ ৰিজাল্ট ঘোষণা কৰিছিল 8 February 2024। ৰিটেন এক্সাম ঘোষণা হোৱাৰ পিছত আপোনালোকৰ ছেকেণ্ড ষ্টেজৰ পৰীক্ষা হ'ল, তাৰপিছত ফাইনেল ৰিজাল্ট আমাৰ ঘোষণা হ'ব 11 আগষ্ট 2024। আৰু যিসকলে ফাইনেল ৰিজাল্টত পাছ কৰে অৰ্থাৎ মেৰিট লিষ্টত নাম আহে তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ ল'বলৈ যাব লাগিব 13 আগষ্ট 2024। আৰু এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন যিটো চেৰিমনি হ'ব সেইটো ক'ত অৰ্গেনাইজ কৰা হ'ব, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত। আৰু আপোনালোকে সেইদিনাখন 10:30 AM শংকৰদেৱ কলাক্ষেত্ৰত উপস্থিত হ'বগৈ লাগিব, কিয়নো আমাৰ মিটিংখন 12 বজাৰ পৰা ষ্টাৰ্ট হ'ব। আৰু এই যিখন এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন চেৰিমনি তাত আপোনালোকক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন কৰিব। চ' এইখিনি আছিল নটিছখনৰ সবিশেষ। গতিকে যিসকলে এই এক্সামটোত এপিয়াৰ হৈছিলে আৰু যিসকলৰ ফাইনেল ৰিজাল্ট ওলাব তেওঁলোক সকলোলোকে মোৰ ফালৰ পৰা বেষ্ট অফ লাক। আৰু যিসকলে পাছ কৰে তেওঁলোকে যাতে মোক জনাবলৈ নাপাহৰে। যিসকলৰ তাত মোৰ হোৱাটছআপৰ নাম্বাৰ আছে বা ইউটিউবতো আপোনালোকে কমেণ্ট কৰি মোক ৰিজাল্টটো জনাব। যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মোৰ এই চেনেলটোতে ADRE আমাৰ যিটো এক্সাম হ'বলৈ গৈ আছে তাৰ এক্সামৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি থকা হৈছে। গতিকে সেই ভিডিঅ'সমূহ চাইও আপোনালোকে ADRE এক্সামৰ বাবে প্ৰিপেয়াৰেশ্যন কৰিব পাৰে। আৰু ইয়াৰ পিছতো আমাৰ DME যিটো নন টেকনিকেল এক্সাম হ'ব তাৰ ডেট এতিয়াও ঘোষণা হোৱা নাই, গতিকে তাৰ বাবেও আমাৰ এই চেনেলটোৰ জৰিয়তে আপোনালোকে প্ৰিপেয়াৰেশ্যন কৰিব পাৰিব। চ' আপোনালোকে ভিডিঅ'টো লাইক কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। চ' আজিলৈ ইমানেই, ধন্যবাদ।